মোৰ মতে এক্স বুলি নহয় অনলি, যদি আমি এটা বস্তু বহুত মৰম কৰোঁ হা, আৰু সেই বস্তুটো যদি হঠাৎ নোহোৱা হৈ যায়, আমাৰ পৰা গুচি যায়, সেই বস্তুটো আমি তেতিয়ালৈকে পাহৰিব নোৱাৰোঁ যেতিয়ালৈকে এই বস্তুটোক আমি যিমান মৰম কৰিছিলোঁ তাতকৈ বেছি মৰম কৰিব পৰা বা তাৰ সমান মৰম কৰিব পৰা বেলেগ বস্তু এটা আমি নাপাওঁ।